তুমি এৰি যোৱাৰ পিছত তুমি এতিয়া কলিজা বাবু নামকেইটা গুচি গ'ল, কিন্তু এটা বিখ্যাত নামেৰে জনাজাত হ'ল দেৱদাস। তুমি কিয় এৰি গ'লা মই একোকে গম পোৱা নাছিলোঁ। অঁ, দুখীয়া আছিল মোৰ ভাল পোৱাৰ ব্যৱস্থা, কিন্তু মনটো নহয়। মোৰ ভাল পোৱা সঁচা আছিল তোমাৰ দৰে মিছা নহয়। তোমাৰ লগত কটোৱা হাঁহি আৰু কিছুমান সময় সকলোবোৰ আজি স্মৃতি। তুমিতো ধুনীয়াকৈ কৈছিলা মোক পাহৰি যোৱা। তোমাক মই কি ক'ম, তোমাক পাহৰি যোৱাটো দূৰৈৰ কথা। তোমাৰ ফোন নম্বৰটোকে মই পাহৰিব পৰা নাই। মনত পৰে তোমালৈ Thank you.